হাজার হাজার মুসলমানৰ বৃহৎ ঘোষণা, মদ ভাং ড্ৰাগছ গুটখা বন্ধ কৰক। নহলে গ্ৰহণ কৰিব কঠোৰ পদক্ষেপ, এইবাৰ কঠোৰ পদক্ষেপ মুসলমান সমাজৰ। সচেতন লোকসকল ওলাই আহিছে, হাতে হাতে বেনাৰ পোষ্টাৰ লৈ বিভিন্ন শ্লোগান আওৰাইছে। মদ ভাং ড্ৰাগছ গুটখা বন্ধ কৰক, বাল্য বিবাহ বন্ধ কৰক, সমাজ ব্যৱস্থা সুস্থ কৰক। লখিমপুৰৰ তিনঠেঙীয়া মছজিদ কমিটিয়ে বিহপুৰীয়া আৰক্ষী থানাৰ সহযোগত সজাগতা সমদল আয়োজন কৰি কয়, ড্ৰাগছ সেৱন কৰি মৃত্যু হলে মুছলমান লোকে সম্পন্ন নকৰে জানাজা। সমাজৰ পৰা ড্ৰাগছ ব্যাধি নিৰ্মূল কৰিবলৈ ডাঙৰ সিদ্ধান্ত মুছলমান সমাজৰ। সমাজত আমি অলপ দিন আগৰ পৰাই চলি আছে, হ'লেও এতিয়া বৰ্তমানে যিটো পৰিস্থিতি আমি দেখি আছোঁ, চব ড্ৰাগছ মদ ভাং দুই নম্বৰী সোণ নকল সোণ বিভিন্ন ধৰণৰ অসামাজিক যিবিলাক কাৰ্যকলাপ যেনেকৈ গঢ় লৈ উঠিছে, এতিয়া নেক্সট যিটো প্ৰজন্ম ইহঁতৰতো এইটো মানে দ্ৰুতগতি যদি চলি থাকে, নেক্সট প্ৰজন্মতো ইয়াৰ মাজত সোমাই নাইকিয়া হৈ যাব, মানুহবিলাক পৰিচয়টো নাথাকিব। সেইকাৰণে আজি তিনঠেঙীয়া জামি মছজিদ আৰু স্থানীয় ৰাইজৰ উদ্যোগত বিহপুৰী আৰক্ষী থানাৰ সহযোগত আমি এটা সজাগতা পদযাত্ৰাৰ আয়োজন কৰিছিলোঁ। ইয়াৰ উদ্দেশ্য হ'ল এইটোৱেই, প্ৰত্যেকজন মানুহ এই যিখিনি অসামাজিক কাম আছে ইয়াৰ বিৰুদ্ধে নামি যাওক, ইয়াৰ বিৰুদ্ধে প্ৰতিজন মানুহে একত্ৰিত হৈ থিয় দিয়ক, যাতে সমাজৰ পৰা প্ৰত্যেকজন মানুহে গম পায় যে এই বস্তুখিনি কি, ইয়ে আমাৰ নেক্সট জেনেৰেশ্যনক তথা সমাজক কি ক্ষতি কৰিব, ইয়াৰ কি প্ৰভাৱ পৰিব। গতিকে আমি ভাবোঁ প্ৰত্যেক সমাজত এনেকুৱা সজাগতা হওক, এইবিলাক সভা সমিতি হওক, আৰু এই যিখিনি অসামাজিক কাৰ্যকলাপ আছে ইয়াৰ পৰা আমাৰ সমাজখন ৰক্ষা পৰক, যাতে ভৱিষ্যতে আমাৰ সমাজবিলাক এনেকুৱা নহয় যে আমি মানুহ হিচাপে পৰিচয় দিবলৈ টান পাই আছোঁ বা টান পাম, মানুহ মানুহে চিনি নোপোৱা হৈ যাব, এনেকুৱা দিন নাহক। গতিকে সমাজ সুস্থ সবল সমাজ এখন গঢ় লৈ উঠক, তাৰ বিৰুদ্ধে আমি আজি ৰাজহুৱা প্ৰতিবাদ জনাইছোঁ, সমদলো কৰিছোঁ। আমাৰ লগত দুই তিনিখন তিনঠেঙীয়া হাই মাদ্ৰাছা আৰু এখন তিনঠেঙীয়া দাৰুল উলুম মাদ্ৰাছাৰ ছাত্ৰ ছাত্ৰীয়েও ভাগ লৈছে, যথেষ্ট ৰাইজে ভাগ লৈছে, মছজিদৰ পৰা নামাজি বহুত মানুহে ভাগ লৈছে, বিহপুৰীয়া বঙালমৰা দুখন থানাৰ অচি আই চি তেওঁলোকে আমাৰ লগত ভাগ লৈছে, প্ৰাহণিক বিষয়াসকলে ভাগ লৈছে, আমি তেওঁলোককো ধন্যবাদ জনাইছোঁ। লখিমপুৰৰ পৰা ইনজামামুল হকৰ ৰিপৰ্ট, টাইম 8।